হেল্ল' ফ্ৰেণ্ডছ, টেষ্ট বাডিজ চেনেলৰ অন্য এটা নতুন ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ৰেচিপিটো হৈছে জিকাৰে সৈতে ৰন্ধা মাছৰ এখন খুবেই সোৱাদ লগা আঞ্জা। এয়া মই কেনেকৈ বনালোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। জিকাখিনি প্ৰথমতে ভালদৰে ধুই চাফা কৰি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু আঞ্জাখন বনাবৰ বাবে যিহেতু মাছ ব্যৱহাৰ কৰিছোঁ, এতিয়া ইয়াত মাছখিনি প্ৰথমে ভাজি ল'ম। তেলখিনি গৰম হোৱাৰ লগে লগে মই মাছ কেইপিচ দি দিলোঁ আৰু ইয়াতে নিমখ হালধি দি মাছখিনি ভালকৈ লুটিয়াই দিছোঁ। এয়া মাছখিনি ভালদৰে ভাজি লোৱা হৈ গৈছে। এতিয়া এখন প্লেটত উঠাই লৈছোঁ আৰু সেই একেখিনি তেলতে মই কেইপিচমান আলু পাতল পাতলকৈ কাটি লৈ তাত দি দিলোঁ। প্ৰায় 50% মান সিজি যোৱাৰ পাছতে আলুখিনি উঠাই ল'লোঁ। এতিয়া ইয়াতে ভাজি থোৱা আলুখিনিও দি দিলোঁ আৰু দুয়োখিনি একেলগে লগ কৰি আৰু 2 মিনিটমান সময়ৰ বাবে ভাজি লৈছোঁ। আঞ্জাখন উতলি অহাৰ পিছতে ভাজি ৰখা মাছখিনি দি দিলোঁ। আৰু একেবাৰে শেষত এচামুচ গৰম মছলা গুড়ি আৰু 4-5টামান জালুকৰ গুড়ি এনেদৰে দি দিলোঁ। আৰু আঞ্জাখন অলপ সময় উতলাৰ পিছতে গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ। আছিল আজি জিকাৰে সৈতে ৰন্ধা মাছৰ এটা সুন্দৰ ৰেচিপি। আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আৰু মোৰ এই চেনেলটোক আপোনালোক সকলোৱে মৰম দি যাব আৰু আগুৱাই যোৱাত সহায় কৰিব। তেন্তে আজিলৈ এৰিছোঁ, আকৌ লগ পাম অন্য এটি নতুন ৰেচিপিৰ সৈতে। বাই বাই।